নমস্কার, তোমার নামটো কি? নমস্কাৰ, তোমার নামটো কি? চিমি সপ্তশ্ৰী দাসমীয়া। হয়, এতিয়া তুমি কি পঢ়িবা? অ আ পঢ়াচোন। অ আ হসই দীঘই হসই দীঘ ই এ ঐ উ ঔ। ক খ গ ঘ ঙ প্রথম ছ দ্বিতীয় ছ বগীয়া জ ছ মধন্য ত মধন্য থ মধন্য ধ মধন্য ধ দন্ত্য ত দন্ত্য থ দন্ত্য ধ দন্ত্য ন প ফ ব ভ ম এইবাৰ তুমি এটা মোক কাম কৰা, চাওঁ তুমি এইবাৰ আমাৰ ইয়াৰ কিতাপখন ইয়াত থোৱা, তুমি মই চাওঁ, ময়ো অলপ শিকো। ইয়াত ইয়াত থোৱা কিতাপখন, জানটো ইয়াত থোৱা দেই, কিতাপখন একেলগে আমি পঢ়িম। আৰু তুমি মোক কোৱা কি কি। আকৌ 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 দেই আকৌ দেই ৰবা দেই কোৱা। অ আ হৈছৈ দীঘৈ হৈছৌ দীঘ ই এ ঐ উ ঔ। ক খ গ ঘ ঙ প্রথম ছ দ্বিতীয় ছ বগীয়া জ ছ ঞ মূর্ধন্য ত মূর্ধন্য থ মূর্ধন্য দ মূর্ধন্য ধ মূর্ধন্য ন দন্ত্য ত দন্ত্য থ দন্ত্য দ দন্ত্য ন ব ফ ব ভ ম অতৈশ্চ জ ল র ল ৱ তালব্যাহ মূর্ধন্যাস ক্ষীয় দয় ধয় য় হসন্ত্যাস নিশং বিষভ সনাবন্ধু। আকৌ আমি কাইলে পঢ়িম দে ধুনীয়াকে। চা আকৌ নমস্কাৰ দাদিয়া। অঁ এইবাৰ এইবাৰ তুমি কোৱা। আহা তুমি তুমি আহা, তোমাৰ নামটো কোৱা। এইফালে এইবাৰ নামটো কোৱা। অঁ ৰবা দেই ৰবা, আহা তোমাৰ নামটো কোৱা। হয় তুমি এইবাৰ পঢ়া, আহা তুমি পঢ়া। অ আ হসৈ দীঘৈ হসৌ দীঘ ৰি এ ঐ উ। আকৌ পঢ়া। অ আ হসৈ দীঘৈ হসৌ দীঘ ৰি এ ঐ উ ঔ। ক খ গ ঘ ঙ প্ৰথম ছ দ্বিতীয় ছ বগীয়া জ ঝ ঞ মধুনীয়া ত মধুনীয়া থ মধুনীয়া ড মধুনীয়া ধ মধুনীয়া ন দন্ত্যা ত দন্ত্যা থ দন্ত্যা ড দন্ত্যা ধ দন্ত্যা ন প ফ ব ভ ম জ র ল ৱ ব তালব্য হ মধুনীয়া খ দন্ত্য হ হ ক্ষৰ দৈৰ ধৈৰ য় অঞ্চত্যাত উনিশং বিসৰ্গ চন্দ্ৰবিন্দু। নামটো কোৱা। জ্ঞানৰ সেই উন্মেষ ধাৰিমীয়া। ধন্যবাদ দেই। অঁ ধন্যবাদ।